তেজপুৰলৈ আহিলে এই জেগাখিনি মোৰ খুবেই প্ৰিয়। কেওফালে চাহ গছ আৰু চাওকচোন কিমান ধুনীয়া এটা পৰিৱেশ। বন্ধুসকল, মই সীমাই, মোৰ ইউটিউব চেনেল সীমাছ ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। কেনে আছে? নিশ্চয় ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু এইকেইদিন গাটো ভাল লগা নাছিলে, খাতিকে ব্লগ বনোৱা হোৱা নাছিলে। আৰু আজি ৰাতিপুৱা আহি আছোঁ তেজপুৰলৈ বিশেষ এটা কামত। তেতিয়াহ'লে আপোনালোকে চাই থাককচোন মইনো কিয় আহিছোঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমি এতিয়া আহি আছোঁ তেজপুৰলৈ, তেতিয়াহ'লে বলকচোন ব্লগটো আৰম্ভ কৰোঁ। আৰু আমি আহি থাকোঁতে ৰাস্তাৰ কাষেদি এনেকৈ হাতীয়ে পাৰ হৈ গৈছিলে আৰু নিমিয়ে পইচা দিম বুলি ক'লে, কিন্তু তাই অকলে ভয় কৰে, সেইকাৰণে এওঁৰ লগত এয়া গৈ পইচা এটা দিছেগৈ। আৰু আমি ক'ৰবালৈ এনেকৈ আহিলে প্ৰায়ভাগ হাতী পাওঁৱেই, বহুতে কয় ভাল বুলি, আৰু ভালো লাগে দিয়কচোন। আৰু আমি এতিয়া পাইছোঁহি ইয়াৰ জীয়াঘৰলৈ এইখন। ৰাতিপুৱাই আহিলোঁ তেজপুৰলৈ, তেজপুৰলৈ আহিলোঁ বিশেষ এটা কাৰণত, আৰু কাৰণটো হৈছে আজি আমাৰ খুৰা শহুৰজন ঢুকাইছিলে, মই আমাকো কৈছিলোঁৱেই, আৰু আজি হৈছে 16 দিন, আৰু 16 দিনতে আমাৰ ইয়াত সকাম কৰে, আৰু আজি সেইকাৰণে সকামলৈ বুলি আহিলোঁ। আৰু খুব সোনকালে আহিছোঁ ঘৰৰ পৰা, ৰাতিপুৱা 5:30 বজাতে আহিছোঁ, আৰু ইয়াত পাইছোঁহি 9:00 বজাত পালোঁহি, পাই মুখা চুখা ধুই চাহ তাহ খালোঁ, আৰু এতিয়া ওলাইছোঁ ইয়াত সকামলৈ বুলি। আৰু বলকচোন তেতিয়াহ'লে আপোনালোককো দেখাই দেখিম অকণমান অকণমান। আৰু এয়া খুৰাহঁতৰ পালোহি, আৰু ভিতৰত এয়া বৌ হোৱাত সকলোৱে বহি কথা পাতি আছিলে, আৰু ময়ো এনেকৈ বহি পেলাই অকণমান কথা পাতি আছোঁ, আৰু খুব ভাল লাগে এনেকৈ বহুদিনৰ মূৰত লগ পোৱা সকলোকে। আৰু এয়া যে বগা সাজ পিন্ধি আছে, সেয়া হৈছে মোৰ খুৰী শাহু, খুৰীৰে খুৰা এজন ঢুকাইছে। আৰু বাহিৰত নাম হৈ আছে, আৰু ইয়াৰ ভিতৰত বামুণৰ কামখিনি হৈ আছে, মই আপোনালোকক অলপ অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু এতিয়া সকলোখিনি হৈ গ'ল, আৰু এতিয়া ইয়াৰ সকলোৱে পৰ্যল লৈছে। আৰু এতিয়া ইয়াৰ প্ৰসাদ খাব হৈ গ'ল, প্ৰসাদ খাই আমি বৌহঁতৰ লগত ইয়াৰ এখনতে বহি আৰু ইয়াৰ আমাৰ পৰিয়ালৰ সকলো বৌ এয়া এনেকৈ বহি আৰু এতিয়া ইয়াৰ প্ৰসাদ খাবলৈ হৈ গ'ল, প্ৰসাদ খাই আমি বৌহঁতৰ লগত এনেকৈ সকলো বহি কথা পাতি আছোঁ, বহুদিনৰ মূৰত লগ পোৱা হয় সেইকাৰণে খুব ভাল লাগে। আৰু এনেকৈ সকলো বহি কথা পাতি আছিলে, আৰু ইয়াত দেখিছেনে গোটেইখিনি আমাৰ পৰিয়ালৰ বৌ আৰু ইয়াত মাহীও আছে, আমি সকলোৱে বহি কথা পাতিছোঁ। আৰু এতিয়া আমি এয়া খাবলৈ বহিছোঁ, আৰু এয়া সকলোখিনি বহিছে, আৰু এয়া জিনি বৌ, এয়া জিনি বৌ আৰু আমাৰ বৌ আৰু এইফালে কবিতা বৌ, আৰু এনেকৈ আমি খাবলৈ বহি আছোঁ। আৰু কবিতাবোৰক মই কিবা এটা সুধি আছিলোঁ, আৰু এফালেও এয়া বৌহঁত আৰু মাজতে মই বহি লৈছোঁ, তেতিয়াহ'লে খাই লওঁ। আৰু কাজত আছিল চিৰা দৈ আৰু লুচি দম আৰু পনীৰ আছিলে, আৰু মই চিৰা দৈ খোৱা নাই, আৰু এনেকৈ লুচি পনীৰ আৰু আলু দমৰ সৈতে খালোঁ। আৰু অথনি দুপৰীয়া ব্লগ বনোৱা নহ'লে আৰু কি হয় জানেনে, নিজৰ মানুহৰ লগত কিবা এটা হ'লে বেয়াও লাগে দিয়কচোন, সকলো থাকে আৰু কথা বতৰা পাতি ব্লগ বনোৱা নহ'লে, সেইকাৰণে এতিয়া ভাবিছোঁ। আৰু এতিয়া ৰাতি ভোজ আছে আমাৰ ইয়াত, কি কয় দিনত কাজ কৰি দিয়ে আৰু ৰাতিলৈ ভোজ কৰি দিয়ে, আৰু এতিয়া ভোজ আছে, আৰু এতিয়া ভোজ খাবলৈ ওলাই মেলি হৈ গ'ল, আৰু তেতিয়াহ'লে গৈ থাকোঁ আৰু আপোনালোককো অকণ দেখাবলৈ চেষ্টা কৰিম। আৰু এয়া আমি খুৰাহঁতৰ ঘৰ পালোহি, এনেকৈয়ে খুৰাৰ ফটোখন আগফালে থৈ দিয়া হৈছিল, আৰু ৰাতিৰ ভোজৰ থালিখন এইয়া, আৰু কিবাকিবি আছিলে মই লোৱা নাই, কিন্তু মই এইখিনিৰ সৈতে ভাতকেইটাক বহুত ধুনীয়াকৈ খালোঁ।
গুড মৰ্ণিং বন্ধুসকল, কালি আৰু আহি ব্লগ বনোৱা নহ'লে আৰু ভাবিছোঁ আজি ব্লগটো শেষ কৰিম বুলি। আৰু কালি কি হ'ল, ভাত পানী খাই আহোঁতে বহুত দেৰি হৈ গ'ল আৰু সেইকাৰণে ব্লগ কৰা একেবাৰে নহ'লে। আৰু তাত গৈ মোৰ ব্লগ বনাবলৈও ভাল নালাগিলে, বহুত মানুহ আছিলে আৰু পৰিয়ালৰ মানুহবিলাকৰ আগত এনেকৈ ব্লগ বনাই থাকিবলৈ খুব বেয়া লাগে, সেইকাৰণে ব্লগ বনোৱা নহ'লে। আৰু আজি এতিয়া ৰাতিপুৱা চাহ এটা খাই আজৰি হ'লোঁ আৰু ভাবিছোঁ ব্লগটো আকৌ আৰম্ভ কৰোঁ, তেতিয়াহ'লে ব্লগচোন চাই থাকক। আৰু এয়া ভাইটিহঁত ওলাইছে ছোৱালীজনীক স্কুলত থ'বলৈ, আৰু নিমিও যাব, হেনো নিমি যাব। আৰু এইটো দেখিছেনে, এইটো হৈছে মোৰ দাদাৰ সৰুটো ল'ৰা, আৰু সি এতিয়া স্কুললৈ যাব ওলাইছে আৰু নিমিয়ে হেনো তাক স্কুলত থ'বলৈ যাব। আৰু নিমি আজি স্কুল খতিয়ে হ'ল, তাই স্কুল যোৱা নহ'লে, সেইকাৰণে তাই ভাইটিক থ'বলৈ যাব। আৰু ইয়াক খুব ভাল পাইছে, কাৰণ ভাইটি ভাইকৰ স্কুললৈ তাই আজি প্ৰথমবাৰৰ কাৰণে যাব। আৰু নিমিয়ে কৈছিলে, ভাইটি আৰু মোক ফটো এখন মাৰি দিয়াচোন, আৰু মই এনেকৈয়ে দুখন ফটো মাৰি দিছিলোঁ। আৰু এতিয়া ৰাতিপুৱাই এয়া দেখিছেনে, আজি মিস্ত্ৰী আহিছে আৰু ভাইটিয়ে এনেকৈ দুটা ৰুম বনাব তাৰ ৰুমৰ কাষতে, আৰু সেইকাৰণে এয়া বৌয়ে চাকি এগছ জ্বলাই দিছে। আৰু এতিয়া এয়া ঘৰৰ এজন এজনকৈ এনেকৈ সূতাটো দি দিছে। আৰু এয়া দেখিছেনে, এয়া মা মায়েও দি দিছে। আৰু এতিয়া দিব নিমিয়ে, ঘৰত কোনো নাছিলে, সিহঁত চব স্কুল গ'ল আৰু নিমি আছিলে, সেইকাৰণে নিমিয়ে দি দিলে। আৰু এয়া হৈছে মোৰ বৌ। এতিয়া মল্লিকাই দিছে, মল্লিকা মানে আমাৰ ঘৰলৈ বহুত দিনৰ পৰা আহে, তাই কেতিয়াবা কিবা কিবি পাতিলে বা ঘৰত কেতিয়াবা সহায় কৰি দিয়ে। আৰু একেবাৰে শেষত এয়া মই দিছোঁ, আৰু ভাইটিহঁত নাছিলে ঘৰত, সিহঁতি তাৰ কিবা কামত ওলাই গৈছিলে, আৰু ভাই বোৱাৰীজনী তাই ছোৱালীজনীক স্কুললৈ লৈ গৈছিলে, সেইকাৰণে এনেকৈ অকণমান নিয়ম আমিয়ে কৰি দিছিলোঁ ঘৰৰ মানুহখিনি মিলি। আৰু এতিয়া মায়ে বনাইছে মাংস, মই আৰু বৌ মিলি ভাত দাইল ভাজিটো বনাই দিলোঁ। আৰু মায়ে খুব ধুনীয়া মাংস বনাই, বহুত দিন মাহঁতৰ খোৱা নাছিলোঁ, সেইকাৰণে আজি মাকে বনাবলৈ ক'লোঁ, এয়া মায়ে বনাই আছে। এতিয়া দুপৰীয়া ভাত খাব হৈ গ'ল, নিমিক খুৱাই মেলি আজৰি হ'লোঁ, কাৰণ সোনকালে আমি যাবগৈ লাগিব। আৰু ভাত হৈ গ'ল, আৰু দালি ভাতটো মই উঠাই দিলোঁ, মায়ে মাংস বনালে, বৌ লাগি বুলি দিছে, আৰু এতিয়া তেতিয়াহ'লে খাই লওঁ। আৰু দুপৰীয়া থালিখনত আছিলে দাইল আৰু এয়া লোকেল মুৰ্গী মাংস মায়ে বনোৱা, আৰু এয়া ভাত লগত নেমু আৰু পিঁয়াজ আৰু এয়া সৰু আলু ভাজি, আৰু লগত আছে অকণমান আচাৰ, তেতিয়াহ'লে খাই লওঁ। আৰু এয়া আছিল আজি দুপৰীয়াৰ ভাতৰ থালিখন। ভাত পানী খালোঁ, ভাত পানী খাই এতিয়া আজৰি হ'লোঁ আৰু এয়া ওলালোঁ যাবলৈ, ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু তেতিয়াহ'লে গৈ থাকোঁ। ভাবিছোঁ আজিলৈ ব্লগটো ইমানতে শেষ কৰোঁ, আৰু কালি সকামৰ আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ, আৰু আজি দিনটো ভালকৈ ব্লগ বনোৱা নহ'ল তথাপিতো অকণমান কৰিলোঁ, আৰু আজিলৈ ব্লগটো ইমানতে শেষ কৰোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।